Agadir. এই পোৱালি কেইটাক দিগদাৰ কৰা নাই কিন্তু নাযাবে খালি এইটো মাৰিব আৰু এই অফিচত এইটো মাৰিব মোৰ কৰি মাজত যে অঁ এইটো মাৰিব কোনে এই সি মাৰিব কিয় বনৰীয়া মুখ গেল অঁ এতিয়া এতিয়া একো তালুক মিল আছে বুলি অকণ কোৱা নাই অঁ ই ডাঙৰ হ'লে মানে সি এটেক কৰিব কৰিব ই দাঁতা নাই যে এই দুদাঁত হ'লেই দেখাত খেৰ উপায় নাই দেখাত নহ'লে এটেক কৰিব কোপ পাইছে যে পাইছে কোপ পাইছে যা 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 এই কালা বমে না গুছিয়া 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 মুছন দিছে দেই তাহে কোপ পাইছে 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 মাথা দে এই না কানত লাগলে গুছি যাবহি কারণ এই এই বমে না গুছিয়া খেলা মাঘ মা ভাই রিক্স লব নই এই ধুইলে এই রকম ভয়টা মানে পড়ে যাব কিন্তু কোনটো গুটি খেয়ে